শ্রীমদ্ভাগবত তৃতীয় স্কন্ধ দেবহূতির গর্ভত কপিলর জন্ম পদ। দেবহূতি বদতি শুনিও দ্বিজবর, সমস্তে পুরিলা মুর কামনা মনর। তথাপি অভয় মুখ দিবাক জুয়াই, যাতু মূর তুমি বিনে অনগতি নাই। তজু জিউ সবে অনুৰূপে পতি চাৱে, সংসাৰ তাপক স্মৰি মোৰ হৃদিতাৱে। এহি জানি কতু দিন থাকিও এথাত, কিবা ব্ৰহ্ম জ্ঞানী বাল পুত্ৰ হুৱে জাত। পছে কৰিও কজেন মনে আছে ইচ্ছা, হৰি হৰি যত ভৈল ইটো সবে মিছা। তুমি হেন স্বামী কলভিয়ায়ে তদিন, ইন্দ্ৰিয়ৰ প্ৰীতি সাধি আয়ু কৈলু ক্ষীণ। তোমাৰ মহিমা মই নাজানি ভাগি, কৰিলো প্ৰসংগ মিছা বিষয়ক লাগি। দুৰ্জন জনৰ সংগে সংসাৰী হুয়া, বৈষ্ণৱৰ সংগে পুনু মুকুতি সাধয়া। সাধু সংগে হৰি কথা নুশুনে জিনৰ, জীৱন্ততে মৰা সিটো অধম পামৰা। হৰিৰ মায়ায়ে মোক কৰিলে বঞ্চন, তোমাক পায়া মুখে নকৰিলো মন। বদতি মৈত্ৰেয় শুনা ব্যাসৰ নন্দন, এহি মতে দেবহূতি কৰিলা প্ৰাৰ্থনা। ভাৰ্যাৰ বিনয়ে ঋষি অতি তুষ্ট ভৈলা, হৰিৰ বচন স্মৰি বুলিবা কলৈলা। শুনা প্ৰাণেশ্বৰী হেন খেদ নোজোৱাই, অল্পকালে তজু গৰ্ভে হৰি লৈ বেঠাই। তোমাৰ কল্যাণ হৌক দৃঢ় ব্ৰত ধৰি, শ্ৰদ্ধায়ে ভকতি ভাবে ভজা মহাহৰি। তেৱে আহি আমাখাৰ যশস্যা বিস্তাৰী, জন্মিলন্ত ভগৱন্ত তব দুখ
দুখ হাৰি নকৰিবা কিছু চিন্তা মনোৰজিয়াৰী তব মনোৰথ পূৰ্ণ কৰিব মুৰাৰী দেৱহূতি স্বামীৰ শুনিয়া নিস্তবাণী মহাপ্ৰেম ভক্তিয়ে ভজিলা চক্ৰপাণী পাছে প্ৰভু কৰ্দমৰ বীৰ্য অনুসৰি দেৱহূতি উদৰে পখিলা লীলা কৰি কতদিনে জন্মিলন্ত বকত বৎসল সিবেলা ভৈলে কাল মহাসুমঙ্গল সমস্তে লোকৰ মন ভৈলে প্ৰসন্ন অল্প অল্প মেঘ গণে কৰে বৰিষণ বৈল জল নিৰ্মল প্ৰসংগ দিশ পাশ অসংখ্য বিমান আশী চানিল আকাশ ৰংগে বিদ্যা ধৰি দিব্য বাদ্য বজাৱয় সুস্বৰে গন্ধৰ্বে হৰি গুণক গাৱয় ভংগী ভাৱে নৃত্য কৰে অপ্সৰাশয় সিবেলা লোকৰ মহা আনন্দ হৃদয় জয় জয় কৃষ্ণ বুলি যততে বসয় বিমানৰ হন্তে ধাৱে পুষ্প বৰিষয় পাছে সিটো কৰ্দমৰ আশ্ৰমক প্ৰতি ঋষিগণ সমে আশী লন্ত প্ৰজাপতি পিতৃ আশী বাৰ দেখি কৰ্দমে তেখনে গাওচালি উঠিলন্ত হৰষিত মনে গন্ধে পুষ্পে ধূপে দীপে কৰিলা পূজন বকিলন্ত বিধি চিন্তি কৃষ্ণৰ শৰণ তত্ত্ব জ্ঞান কহিবাক লাগি কৃপাময় নিজং হেতান গৃহে ভৈলে উদয় এৰামিহাক নজানি ব্ৰহ্মা আনন্দ ভৈলন্ত দেৱহূতি কৰ্দমক বাক্য বুলিলন্ত শুনিও কৰ্দম পুত্ৰ মোৰ পূজা যত নিকপট চিতে তাক কৰিলি সমস্ত যাতু মোৰ বচনক হৃদয়ত ধৰি প্ৰৱৰ্তিলি সৃষ্টি কৰ্মে হৰিষিত কৰি এহি মানে পুত্ৰৰ পিতৃক শুশ্ৰূষণ
বচন এহি তো যুজি উৎসৱ পৰম সুন্দৰী ইটো ঋষি সমস্তত দিউ ৰংগ কৰে পুত্ৰক জানিলো এন্তে জগত আধাৰ কপিল নামক ধৰি ভৈল অৱতাৰ শুনিও মানৱী কহু স্বৰূপ বচন তোজু গৰ্ভে ভৈলা জাত কৈতভ মৰ্দন অবিদ্যা সংশয় গ্ৰন্থি ছেদিবে লোকৰ পৃথিৱীত পৰ্যটি ফুৰিবা নিৰন্তৰ হইবে কপিল নাম লোকত বিদিত তোমাৰ যশস্যা বঢ়াই লন্ত প্ৰতিনিত এহি মতে আদেখিলা দুই কুসৃষ্টি কৰ কৰ্দমে পিতৃক পূজা কৰিলা বিস্তৰ কুমাৰ নাৰদ পঞ্চপুত্ৰ লয়া সঙ্গে অংশেশ্বৰী ব্ৰহ্মা নিজ স্থানে গৈলা ৰঙ্গে পিতৃৰ বচনে কৰ্দমেও তাত পৰে দুহিতাক বিহা দিলা অনুৰূপ বৰে মৰিচিত কলা যে অত্ৰিয় নুশুয়া অংগীৰাত শ্ৰদ্ধা যে ক্ৰুতুত দিলা ক্ৰিয়া পুলস্থিত হবিৰ ভুবি পুলহত গতি ভৃগু খ্যাতি বশিষ্ঠত দিলা অৰুন্ধতী অথৰ্বাত শান্তি এহি নৱ কন্যা জন নৱ প্ৰজাপতিত দিলন্তৰংগ মন ঋষি কবে কন্যা পায়া আনন্দিত হইলা কৰ্দমত আজ্ঞা পায়া নিজ স্থানে গইলা পছে মুনি পুত্ৰক জানিয়া নাৰায়ণ ৰহস্যত প্ৰণামিলা বুলিলা বচন কৰ্দম বদতি আৱে কিনো মোৰ ভাগ ভগৱন্ত ঈশ্বৰক গৃহে পাইলো লাগ সংসাৰী জীয়ৰ দুখ দেখি চিৰকাল দেৱতা সন্তুষ্ট ভৈল জানিলো ভাল মহাযোগী সবে যাৰ চিন্তায় শৰণ সেহি তুমি ভগৱন্ত দেৱ সনাতন লাঘৱক নগনিয়া আমাৰ গৃহত উপজিলা কিনো কৃপাৰ মহত আপোনাৰ বাক্য কৰি বাক প্ৰতিপাল বৈলাইটো অৱতাৰ জানিলো দয়াল
বৈরাগ্য ঐশ্বর্যযুক্ত জগত আধার তোমার শরণে করু মই নমস্কার নমো নমো কপিল স্বরূপ মহেশ্বর নমো পূর্ণ বুধ খণ্ডিত শক্তিধর আবে মই এহি নিবেদু কৃপাময় কন্যাকি খবর পথ করিয়া আশ্রয় তোমাক হৃদয়ে ধরি বেড়াইবা কসাও যদি বাপ কিঞ্চিতে কু তো জুয়া পাও ভগবন্ত বদতি শুনিও কথাষাৰ তজু অনুগ্ৰহে আখি ভৈলো অৱতাৰ এতেকে গৃহত যদি থাকাৰ গমনে তথাপি তোমার মুক্তি হইবে যতনে তবু যদি কন্যাকে আগ্রহ করামতে মুত মন দিয়াতে বে চলিও সম্প্রতি সমস্তে প্রাণী তমুক দেখিবা নিশ্চয় তেবে মুখ্য পাওয়া কিছু নাহি কে সংশয় মাতৃত আধ্যাত্ম জ্ঞান করিবু প্রকাশ যেন মতে তান ভব বন্ধ হুয়ে না কপিল দেবর এহি শুনিয়া বচন পরম আনন্দ ভৈলা ব্রহ্মার নন্দন প্রদক্ষিণে তাঙ্ক নমি করি কৃতাঞ্জলি জয় জয় বুলি ঋষি বনে গৈলা চলি ধৰিলন্ত সন্ন্যাসৰ যত ব্ৰত ছয় নিৰন্তৰে প্ৰাণীক দেখন্তে ব্ৰহ্মময় কাম ক্ৰোধ ৰাগ দেশ সবে পৰিহৰি নিশ্চলে থাকন্ত ঋষি সমাধিক কৰি এই মতে ঈশ্বরত করিয়া ভগতি কর্দমে পাইলন্ত পাশে ভগবন্ত গতি কপিল স্বরূপে কৃপাময় ভগবন্ত যুগ মানিকর পেরা মাতৃক দিলন্ত মই আক দেউ আবে মুকলি করিয়া যাক জীবা রত্ন লাগে লইলু বিচারিয়া বিদুর বদতি শুনা গুরু মুর বাণী কপিল স্বরূপ ধরি দেব পদ্ম পানী জিটু জিটু কর্ম করিলন্ত কৃপাময় তাক মুত কহিও কজেবে দায়া হয় প্রভুর চরিত্র শুনিবাক ইচ্ছা যায় যত শুনো তবু মোর তৃষ্ণা নপলায় নিগদতি শুক শুনা উত্তৰানন্দন বিদুরে
মুনি কুখা রুরা পুত্র আনন্দিত ভুইলা কপি